নমস্কাৰ প্ৰিয় শিক্ষাৰ্থীসকল মই ডক্টৰ অৰুণিমা বৰা এছিষ্টেণ্ট প্ৰফেছৰ ডিচিপ্লিন অফ এডুকেশ্যন কে কে হেণ্ডিক ষ্টেট অপেন ইউনিভাৰ্চিটি মই আপোনালোকৰ আগত আকৌ স্নাতক দ্বিতীয় ষান্মাসিকৰ এডলিচেণ্ট ষ্টেজ যি ইউনিট 6 নম্বৰ ইউনিট চাইক'লজিকেল ফাউণ্ডেশ্যন অফ এডুকেশ্যন পেপাৰখনৰ ব্লক 2 তাৰ এডলিচেণ্ট ষ্টেজ কৈশোৰ কাল মই ইতিমধ্যে আপোনালোকৰ আগত প্ৰথম খণ্ডটি আলোচনা কৰিছোঁ আজি মই এই আলোচনাত দ্বিতীয় খণ্ডৰ সৈতে আপোনালোকৰ আগত উপস্থিত হৈছোঁ আমি আগৰ খণ্ডত কৈশোৰ কালনো কি হয় আৰু কৈশোৰ কালৰ বৈশিষ্ট্যসমূহ হোৱাট ইজ এডলিচেণ্ট ষ্টেজ এণ্ড হোৱাট আৰ দ্য কেৰেক্টাৰিষ্টিক্স অফ এডলিচেণ্ট ষ্টেজ ৱাই ইট ইজ ইম্পৰ্টেণ্ট ৱাই ইট ইজ ছিগনিফিকেণ্ট কিয়নো সেই সময়খিনি গুৰুত্বপূৰ্ণ বা সেই সময়ৰ বৈশিষ্ট্যসমূহ কি কি আমি ইতিমধ্যে আলোচনা কৰিছোঁ আমি আজিৰ আলোচনাত আপোনালোকৰ আগত আলোচনা কৰিম দ্য বেচিক নীডছ অফ এডলিচেন্স মানে সেই কৈশোৰৰ বা কৈশোৰ কালৰ প্ৰয়োজনীয়তাসমূহনো কি কি আমি মই প্ৰয়োজনীয়তাসমূহৰ বিষয়ে কোৱাৰ আগতে আপোনালোকক এইটো কথা এবাৰ ক'ব বিচাৰিছোঁ যে ইন দ্য ডিফাৰেণ্ট ষ্টেজেছ অফ লাইফ উই হেভ চাম ডিফাৰেণ্ট নীডছ এজ এ ইণ্ডিভিজুৱেল আমি মানুহ হিচাপে আমাৰ জীৱনৰ বেলেগ বেলেগ স্তৰত আমাৰ বেলেগ বেলেগ ধৰণৰ কিছুমান প্ৰয়োজন থাকে ঠিক সেইদৰে ছিমিলাৰলি ফৰ এন এডলিচেন্স দেয়াৰ হেভ চাম কমন নীডছ কৈশোৰ কালৰ ল'ৰা ছোৱালীসকলৰ কাৰণে কেতবোৰ প্ৰয়োজন থাকে এণ্ড এজ এ পেৰেণ্টছ এজ এ ৰেছপনচিবল মেম্বাৰ অফ দ্য ছ'চাইটি অৰ এজ এ টিচাৰ উই শ্বুড ট্ৰাই টু ফুলফিল দ'জ নীডছ বেচিক নীডছ অফ দ্য এডলিচেন্স আমি সমাজৰ ব্যক্তি হিচাপে দায়িত্বশীল ব্যক্তি হিচাপে আমি কৈশোৰ কালৰ প্ৰয়োজনীয়তাসমূহ গুৰুত্বপূৰ্ণভাৱে লৈ সেইসমূহ পূৰণ কৰাৰ কাৰণে চেষ্টা কৰিব লাগে বিকজ ইফ দিজ নীডছ আৰ নট ছেটিছফাইড দে মে গ' ইন টু চাম এক্টিভিটিজ দেট আৰ ছ'চিয়েলি আনএক্সেপ্টেবল যে সেইখিনি যদি পূৰ্ণ নহয় তেওঁলোকৰ কেতিয়াবা কোনো ক্ষেত্ৰত দেখা যায় যে তেওঁলোকে কি হয় যে আনছ'চিয়েল এক্টিভিটিজ সমাজে গ্ৰহণ কৰিব নোৱাৰা কেতবোৰ কামত লিপ্ত হ'ব পাৰে কাৰণ মই আগতেই কৈছোঁ যেতিয়া মই এডলিচেন্স পিৰিয়ডৰ উই হেভ ডিছকাছড দ্য কেৰেক্টাৰিষ্টিক্স এণ্ড দেট আই টোল্ড দেট দ্য ইম'শ্যনেল ইমেচিউৰিটি আৱেগিক অপৰিপক্কতা তাৰ কাৰণে তেওঁলোকে যিকোনো কাম কৰিব পাৰে আৱেগসমূহে তেওঁলোকক সেই সময়ত কণ্ট্ৰল কৰে সেইটো কাৰণে যদি আমি নীডসমূহ প্ৰয়োজনসমূহ আমি বিজ্ঞানসন্মতভাৱে নাচাওঁ তেওঁলোকৰ মানসিক দিশৰ পৰা নাচাওঁ তেতিয়াহ'লে ইট মে হেম্পাৰ টু টিয়াৰ মেণ্টেল হেল্থ অৰ্থাৎ তেওঁলোকৰ মানসিক স্বাস্থ্যত ক্ষতি কৰিব পাৰে বা তাৰ কাৰণে মানসিক স্বাস্থ্যত ক্ষতি কৰাৰ কাৰণে কি হ'ব পাৰে যে কিছুমান ইল্লিগেল এক্টিভিটি যোনবোৰ আইনসন্মত কাম নহয় বা আনছ'চিয়েল এক্টিভিটিজ যোনবোৰ অসামাজিক কাম তেনেকুৱা কাৰণত দে মে ইনভল্ভড তেওঁলোক জড়িত হ'ব পাৰে যিয়ে আমাৰ সমাজখনক কি কৰিব প্ৰদূষিত কৰিব তেওঁলোকৰ যদি কাৰণ আজিৰ আমি যুৱ প্ৰজন্মই আমাৰ ভৱিষ্যত গতিকে তেওঁলোকে যদি আজি সুৰক্ষিত নহয় মানসিকভাৱে তেওঁলোক সুস্থ নহয় তেতিয়াহ'লে আমাৰ কি হ'ব আমাৰ সমাজখনতো তাৰ ওপৰত ডাইৰেক্টলি ইনডাইৰেক্টলি ইট উইল হেভ এন গ্ৰেট ইম্পেক্ট তাৰ কাৰণে আমি জনা উচিত যে সেই বয়সৰ প্ৰয়োজনীয়তাসমূহনো কি কি সাধাৰণতে দ্য বেচিক নীডছ অফ এডলিচেন্স আৰ চাব ডিভাইডেড ইনটু টু টাইপছ চাইক'লজিকেল নীডছ এণ্ড ফিজিঅ'লজিকেল নীডছ ফিজিঅ'লজিকেল মানে দৈহিক কেতবোৰ প্ৰয়োজনীয়তা আছে আৰু চাইক'লজিকেল মানসিক মনোবৈজ্ঞানিক কেতবোৰ প্ৰয়োজনীয়তা আছে গতিকে আমি অকল ফিজিঅ'লজিকেল দৈহিক দিশটো চালেই নহ'ব মনোবৈজ্ঞানিক দিশটোও আমি চাব লাগিব বিকজ বোথ আৰ ইম্পৰ্টেণ্ট এজ ফ্ৰম দ্য পইণ্ট অফ চাইক'লজি বোথ ফিজিকেল এণ্ড মেণ্টেল হেল্থ আৰ ইণ্টাৰ ৰিলেটেড আমাৰ মানসিক স্বাস্থ্য বা দৈহিক স্বাস্থ্য আমাৰ ইটোৰ লগত সিটো আমাৰ জড়িত হৈ আছে
আৰু সেই কাৰণে আমাৰ কি হয় যে যদি আমাৰ দৈহিক প্ৰয়োজনসমূহ পূৰণ নহয় সেই পূৰণ নহ'লে সেই অৱস্থাই আমাক কি কৰিব পাৰে যে আমাৰ মানসিক স্বাস্থ্যৰ ওপৰত প্ৰভাৱ পেলাব পাৰে বিৰূপ প্ৰভাৱ পেলাব পাৰে বা মানসিক যোনবোৰ আমাৰ প্ৰয়োজন সেইখিনিও আমাৰ যদি পৰিপূৰ্ণ নহয় সেয়াই আকৌ আমাৰ দৈহিক স্বাস্থ্যৰ ওপৰত প্ৰভাৱ পেলাব পাৰে সেয়ে কি হয় যে বোথ ফিজিকেল এণ্ড চাইক'লজিকেল ষ্টেট আৰ ইণ্টাৰৰিলেটেড দেয়াৰফৰ উই হেভ টু কনচাৰ্ণ এবাউট দিছ এণ্ড ইন দ্য পাৰ্টিকুলাৰ দিছ পাৰ্টিকুলাৰ পিৰিয়ড ইন এডলিচেন্স পিৰিয়ড বোথ নীড should be concerned by the parents, concerned by the society, and concerned by the teachers. Everybody, je pratyeke he proyojon homohor karone ami concerned hobo lagibo. Etia ami aho he physiological doihik proyojon homohnu kiki. Hadarone, under the physiological needs, need for activity and need for sexual satisfaction. Je need for activity, tar karone nu hetunu ki? যে যিহেতু আমাৰ মই আগতেই কৈছোঁ যে ইন দ্য এডলিচেন্স পিৰিয়ড আৱাৰ উই বিকাম মোৰ এনাৰ্জেটিক আমি বিৰাট এনাৰ্জেটিক হওঁ সেইটো সময়ত আমাৰ স্বাস্থ্যৰ বিভিন্ন দিশৰ পৰিৱৰ্তন আহে আমাৰ দৈহিক বিভিন্ন দিশৰ পৰিৱৰ্তন আহে পৰিৱৰ্তন অহাৰ কাৰণে তাৰ লগতে আমি এনাৰ্জেটিক হওঁ শক্তিশালী হওঁ সেইটো সময়ত তাৰ কাৰণে আমাৰ যাতে সেইখিনি আমাৰ এনাৰ্জিখিনি ইট শ্বুড বি চেনেলাইজড ইন এ প্ৰপাৰ ৱে যাতে সেইখিনি আমি ভাল কামত লগাব পাৰোঁ সেয়ে তাৰ প্ৰতি গুৰুত্ব দিয়া উচিত আৰু তাৰ কাৰণে কিছুমান কি হয় যে ডান্সিং চুইমিং প্লেয়িং such type of games activities are very important tar tenikwa dhoronor karyakala purot lora swali involve koribo lage jate teonukor junkhini energy it should be channelized in a proper way aru ki hoy je need for sexual satisfaction hetu homoyot they become more anxious they become more interested about sexual life আৰু তাৰ কাৰণে তেওঁলোকৰ মনত যে যৌনতা সম্পৰ্কে তেওঁলোকৰ মনত যিটো উৎকণ্ঠা আহে তাৰ কাৰণে যাতে তেওঁলোকৰ মানসিক স্বাস্থ্যৰ ওপৰত বা বেলেগ ক্ষেত্ৰত বিৰূপ প্ৰভাৱ নপৰে সেই কথাও আমি মন কৰিবলগীয়া কাৰণ সাধাৰণতে কি হয় যে থ্ৰী ষ্টেজেছ ছেক্সুৱেল ডেভেলপমেণ্ট ইন দ্য এডলিচেন্স পিৰিয়ড কেন বি ডিভাইডেড ইনটু থ্ৰী ষ্টেজেছ সেইটো তিনিটা ভাগত বিভক্ত কৰিব পাৰি যে প্ৰথমতে কি হয় তেওঁলোকে নিজৰ প্ৰতি কনচাৰ্ণ হয় এতিয়া চাব সেইটো বয়সত আমাক কোনোবাই ধুনীয়া দেখক আমাক ধুনীয়া লাগিছে বুলি কওক বা আমি কেনেকৈ নিজে ধুনীয়া হৈ থাকিব পাৰোঁ সেইবোৰৰ প্ৰতি বেছি কনচাৰ্ণ হয় ল'ৰা ছোৱালী নিজকে ভাল দেখক ভাল হৈ থাকিব বিচাৰে তাৰ পাছতে কি হয় যে হোমোছেক্সুৱেলিটি সমকামিতা তেওঁলোকে এটা বয়সত আৰ্লি এডলিচেন্স পিৰিয়ডত কি হয় যে ল'ৰা ল'ৰাৰ আৰু ছোৱালী ছোৱালীৰ প্ৰতি হেৰি থাকে আকৰ্ষণ থাকে কিন্তু লাহে লাহে কি হয় হেটেৰ'ছেক্সুৱেলিটি দে বিকাম মোৰ ইণ্টাৰেষ্টেড টুৱাৰ্ডছ দ্য অপ'জিট ছেক্স এইটো মই কেৰেক্টাৰিষ্টিকছতো কৈছোঁ তেওঁলোকে যে সেইটো কাৰণে আকৰ্ষণ অনুভৱ কৰে সেই কথাখিনি আমি সেই প্ৰয়োজনখিনি বুজি আমি কি কৰিব লাগিব তেওঁলোকক সেইমতে বৈজ্ঞানিকসন্মতভাৱে বা তেওঁলোকৰ যাতে আৱেগটো আমি দুখ নিদিওঁ আৱেগিক অৱস্থাটো যাতে তেওঁলোকৰ বেয়া নহয় সেইমতে আমি তেওঁলোকক সেইখিনি মিত পূৰণ কৰিবলৈ দিব লাগিব আমি শিকাব লাগিব শিক্ষাৰ এই ক্ষেত্ৰত যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা আছে তাৰপাছত আহোঁ আমাৰ আন এটা প্ৰয়োজনীয়তা সেই বয়সত যে চাইক'লজিকেল নীডছ মনোবৈজ্ঞানিক বা মানসিক প্ৰয়োজন মানসিক প্ৰয়োজন কি হয় প্ৰথমতে আহে নীড ফৰ ফ্ৰীডম আমাক স্বাধীনতা লাগে সেইটো বয়সত আমি নিজে নিজে কিছুমান কাম কৰিব বিচাৰোঁ নিজে ডিচিশ্যন ল'ব বিচাৰোঁ আৰু আমি কি হওঁ এট দেট পিৰিয়ড উই ডু নট লাইক টু মেইনটেইন এ ষ্ট্ৰিক্ট লাইফ ষ্ট্ৰিক্ট ৰুটিন আমি সেইটো সময়ত কি হয় এটা ৰুটিন ফ'ল' কৰিব নিবিচাৰোঁ এণ্ড উই ডোণ্ট লাইক দ্য ডিচিপ্লিন লাইফ দেট আৰ ইম্প'জড বাই আৱাৰ পেৰেণ্টছ আমাৰ মা দেউতাই বা যিকোনো মানুহে বয়সস্থ মানুহে আমাক যদি কিবা ইম্প'জ কৰে আমাৰ ওপৰত এইটো নকৰিবা সেইটো নকৰিবা এনেকুৱা ধৰণৰ কথা কয় উই ডোণ্ট লাইক এট দেট পিৰিয়ড আমি নিজৰ মতে কৰিব বিচাৰোঁ নিজক শুদ্ধ বুলি ভাবোঁ আমাক ফ্ৰীডম লাগে আমাক স্বাধীনতা লাগে আমি নিজৰ মতে থাকিব বিচাৰোঁ আমাক প্ৰাইভেচি লাগে সেইটো সময়ত আমি কাৰো কথা শুনিব নিবিচাৰোঁ তাৰ পাছতে কি হয় নীড ফৰ ছ'চিয়েল লাইফ সেইটো সময়ত সামাজিক জীৱনটো আমাৰ প্ৰয়োজন
কেনেকুৱা ধৰণৰ প্ৰয়োজন যে আমি সমাজৰ লগত জড়িত হওঁ, ছ'চিয়েল কনচিয়াছনেছ আমাৰ আহে, কিন্তু সমবয়সৰ ল'ৰা ছোৱালীৰ লগত আমি ভাল পাওঁ। উই আৰ ভেৰি মাচ ইনফ্লুৱেঞ্চড বাই আৱাৰ পিয়াৰ গ্ৰুপ, নিজৰ সমবয়সৰ স্কুলৰ বা ক্লাছৰ আমি বিৰাট ইনফ্লুৱেঞ্চ হওঁ। সেইকাৰণে সেইটো সময়ত যদি আমি ভাল ল'ৰা ছোৱালীৰ লগত থাকোঁ, আমি জীৱনটো ভাল হ'ব পাৰে বা বেয়া ল'ৰা ছোৱালীয়ে আমাক বেয়াও কৰিব পাৰে। এনেকুৱা ধৰণৰ কিছুমান গুৰুত্বপূৰ্ণ কথা এই বয়সত আহে। তাৰপাছতে আমাৰ কি হয়, দ্য ছিকিউৰিটি নীড। ছিকিউৰিটি নীড কি হৈছে, যে যদিও আমি ইণ্ডিপেণ্ডেণ্ট হ'ব বিচাৰোঁ, তথাপিও আমাৰ কি হয় যে উই অলৱেজ ডিপেণ্ডছ অন আৱাৰ পেৰেণ্টছ, এণ্ড উই ৱান্ট ডেট দে শ্বুড নো আৱাৰ নীডছ, দে শ্বুড আণ্ডাৰষ্টেণ্ড আৱাৰ নীডছ, আৱাৰ এক্সপেক্টেশ্যন। আমি মা দেউতাই আমাৰ নীড এক্সপেক্টেশ্যনবোৰ বুজাটো বিচাৰোঁ। সেইটো সময়ত আমাৰ কি হয় যে কিছুমান আইডিয়াছ, উই ৱান্ট চাম আইডিয়াছ যি আমাৰ জীৱনটোত ডাইৰেকশ্যন দিব পাৰে, আমাক গতি দিব পাৰে। সেইকাৰণে আমাৰ শিক্ষাৰ ক্ষেত্ৰত হওক বা ঘৰৰ ক্ষেত্ৰত হওক, ভূমিকাটো কি হ'ব যে তেওঁলোকক ভাল ভাল মানুহৰ ষ্টৰি পঢ়িবলৈ দিয়া। চে ফৰ এক্সাম্পল, ধৰক গান্ধী, নেহৰু বা বিবেকানন্দ, টেগৰ, লক্ষ্মীবাই, এইসমূহৰ তেওঁলোকক ষ্টৰি দিয়া, যাতে তেওঁলোকক সেই আইডিঅ'লজিটোৱে এটেক কৰে আৰু তেওঁলোকৰ যাতে জীৱনটোত সেই আইডিঅ'লজিৰ প্ৰভাৱ পৰি তেওঁলোকে ভাল দিশত আগুৱাই যায়। দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট। তাৰপাছতে কি হয় যে এডভেঞ্চাৰ নীডছ। এডভেঞ্চাৰ নীডছ কি হয়, আমি কিছুমান দুঃসাহসিক কাম কৰিব বিচাৰোঁ সেইটো সময়ত, কোনেও নকৰা, কোনেও নজনা, সেইটো ভাল লাগে কৰি পেলাই, যাতে আমাক চবেই বাহ বাহ দিয়ক, আমাৰ সেইটো প্ৰাউড ফিল কৰোঁ, আমি ছেটিছফেকশ্যন পাওঁ। তাৰ কাৰণে আমাৰ বহুত বিপদো হয় সেইটো বয়সত, সেইটো সময় ল'ৰা ছোৱালীৰ দুঃসাহসিক কাম কিছুমান কৰিব যাওঁতে বিপদো হয়, কিন্তু সেইটো সময়ৰ নীড, সেইটো সময়ৰ প্ৰয়োজন। সেইটো তাৰ কাৰণে কি হয় যে ছামটাইমছ ইট মে মিছডাইৰেক্ট আছ, আমাক মিছডাইৰেক্ট কৰিব পাৰে, আমাৰ বেয়াৰ দিশে যাব পাৰোঁ। তাৰ কাৰণে আমি কি হ'ব লাগিব, আমি সমাজৰ ব্যক্তি হিচাপে উই শ্বুড বি কনচাৰ্ণ। তাৰপাছত আৰু এটা গুৰুত্বপূৰ্ণ প্ৰয়োজন হৈছে নীড ফৰ ছেল্ফ ডিপেণ্ডেঞ্চ অৰ নীড ফৰ এ ভকেশ্যন। মানে কি হয়, আমাৰ সেইটো বয়সত আমি যিহেতু ইণ্ডিপেণ্ডেণ্ট হ'ব বিচাৰোঁ নিজে নিজৰ, সেইকাৰণে ইকনমিকেলি ইণ্ডিপেণ্ডেঞ্চ ইজ মাষ্ট এট দেট পিৰিয়ড, যে মই ইকনমিকেলি ইণ্ডিপেণ্ডেণ্ট হ'ব খোজোঁ। মোৰ মা দেউতাক পইচা খুজিবলৈ বা বেলেগক হেৰি কৰিবলৈ তেওঁলোকৰ ইগ'ত লাগে। সেইটো কাৰণে তেওঁলোকে কি হয় যে ল'ৰাৰ ক্ষেত্ৰত দেখা যায় বা ছোৱালীৰ ক্ষেত্ৰতো দেখা যায়, দে আৰ হাইলি কনচিয়াছ ৰিগাৰ্ডিং দেয়াৰ ফিউচাৰ। তেওঁলোকে ভৱিষ্যতটো লৈ তেওঁলোকে বিৰাট কনচিয়াছ হয়। আৰু কি হয় যে টিপিকেলি দ্য বয়জ ৱান্ট চাম গ্লেমাৰাছ এক্সাইটিং জব, ইন দিছ ৱে দ্য গাৰ্লছ অলছো ৱান্টছ দ্য চাম জবছ এণ্ড ভকেশ্যনছ একৰ্ডিং টু দেয়াৰ ইণ্টাৰেষ্ট, নিজৰ ইণ্টাৰেষ্ট অনুসৰি তেওঁলোকে যিকোনো ক্ষেত্ৰত সেই দিশটোত যাব বিচাৰে, যাতে তেওঁলোকে ইকনমিকেলি ইণ্ডিপেণ্ডেণ্ট হ'ব পাৰে। সেইকাৰণে আমি এই যে প্ৰয়োজনসমূহ, চাইক'লজিকেল বা ফিজিঅ'লজিকেল, দৈহিক বা মানসিক আমি প্ৰয়োজনসমূহ আমি যে আলোচনা কৰিছোঁ বা আপোনালোকে সেইখিনি জনাৰ দৰকাৰ, কিয়নো মই প্ৰথমতেই কৈছোঁ, আৰম্ভ কৰোঁতেই কৈছোঁ যে দিজ নীডছ আৰ ভেৰি ইম্পৰ্টেণ্ট। আৰু ইন দেট পাৰ্টিকুলাৰ পিৰিয়ড এভৰি এডলিচেন্স ফিলছ দিজ নীডছ, এণ্ড এজ এ parents, as a responsible member of the society, or as a teacher, or as a family member, if we are not able to satisfy those needs, and if we don't concern about that particular needs, and we not able to provide direction according to their basic needs, it may have the senses to give them a মিছডাইৰেকশ্যন, যে আমি তেওঁলোকক হয়তো আমি যদি সেইখিনিলৈ সজাগ নহওঁ, তেতিয়াহ'লে তেওঁলোক হয়তো তেওঁলোক বেয়া পথত যোৱাৰ কিছুমান কথা থাকে। সেইকাৰণে আমি নিজৰ ভৱিষ্যত প্ৰজন্মক, আমি সমাজখন ভাল কৰিবৰ কাৰণে উই শ্বুড বি এৱাৰ এবাউট দোজ পাৰ্টিকুলাৰ নীডছ অফ দেট পাৰ্টিকুলাৰ পিৰিয়ডছ অফ আৱাৰ লাইফ। কাৰণ আমি জীৱনত প্ৰত্যেকজন মানুহে আমি সেই ষ্টেজটো পাৰ কৰি আহোঁ, আমি সেই ষ্টেজটোৰ যিখিনি নীড কেৰেক্টাৰিষ্টিক্স আমাৰ প্ৰত্যেকৰে থাকে, দিজ আৰ নেচাৰেল,
সেইখিনি লাজ কৰিব লগা ভয় কৰিব লগা একো কথা নাই সো উই শুড বিহেভ লাইক এ ফ্ৰেণ্ড উই শুড বিহেভ লাইক এ ফিলোসফাৰ উই শুড বিহেভ লাইক এ গাইড উইথ দেম দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট সেইকাৰণে শিক্ষাৰ্থীসকল আজিৰ আলোচনাত আমি এই প্ৰয়োজনসমূহ আমি আলোচনা কৰিলোঁ আৰু পুনৰ আমি পিছৰ খণ্ডত আলোচনা আমাৰ শিক্ষকসকলৰ ভূমিকা কি বা অভিভাৱকসকলৰ ভূমিকা কি বা তেওঁলোকে কৈশোৰসকলে যি কিছুমান প্ৰব্লেম তেওঁলোকে ফেচ কৰে অসুবিধাৰ সন্মুখীন হয় সেইখিনি কথা আমি আলোচনা কৰিম নমস্কাৰ।